নমস্কাৰ লৈছো এটা বিশেষ খবৰ অবৈকত বিহাৰৰ পুনৰ ফুলিল পদুম হত্য ঘোষিত নিৰ্বাচনত সংখ্যাগৰিষ্ঠতা লাভ কৰিলে এনডিএ চৰকাৰে আৰু পুনৰ বিহাৰৰ মুখ্যমন্ত্ৰী হবলৈ সাজু হৈছে নীতিশ কুমাৰ নিৰ্বাচনত এনডিএৰ বিজয়ৰ পাছত দেশজুৰি বিজেপিৰ সমৰ্থক আৰু একাংশ লোকে এতিয়া আৰম্ভ কৰিছে বিজয় উৎসৱ বিহাৰত বিজেপিৰ ঐতিহাসিক জয়ৰ পাছত আজি দিল্লীৰ বিজেপি কাৰ্যালয়ত অনুষ্ঠিত কৰা হ'ব বিজয় উৎসৱ এই কাৰ্যসূচীত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু সন্ধ্যা ছয় বজাত কাৰ্যালয়ত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী আৰু বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'বলগীয়া কাৰ্যসূচীত বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাও উপস্থিত থাকিব আৰু দিল্লীৰ বাহিৰেও পাট্টাটো দেখিবলৈ পোৱা গৈছে আনন্দৰ লহৰ জে ডি ইউৰ তৰফৰ পৰা নীতিশ কুমাৰৰ ছবিৰ সন্নিৱিষ্ট পোষ্টাৰ লগোৱা হৈছে আৰু য'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰো ছবি সন্নিৱিষ্ট হৈ আছে আনহাতে নিৰ্বাচনত বিজয় হোৱাৰ পাছৰে পৰা এতিয়া একাংশ লোকে গান গাই বাজনা বজাই হোলি খেলি আনন্দ উৎসৱ কৰিছে আৰু এইদৰে বিহাৰৰ নিৰ্বাচনৰ ফলাফলৰ পাছতে এতিয়া আনন্দৰ লহৰ দেখিবলৈ পোৱা গৈছে বিহাৰত আৰু বিজেপিৰ একাংশ সমৰ্থকে এইদৰে বিজয় উৎসৱ আয়োজন কৰিছে আৰু যি উৎসৱত আজি উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ জয়ৰ পাছতে বিজেপিৰ সমৰ্থকে ফটকা ফুটাই আদি বিভিন্ন ধৰণে তেওঁলোকে বিজয় উৎসৱ আৰম্ভ কৰিছে আৰু আজি আৰম্ভ হ'ব তেওঁলোকৰ বিজয় উৎসৱ আৰু ঐতিহাসিক জয়ৰ পাছত আজি দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব এই বিজয় উৎসৱ আৰু য'ত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাও আৰু দিল্লীৰ বাহিৰে পাটনাটো দেখিবলৈ পোৱা গৈছে এতিয়া আনন্দৰ লহৰ